on. Hello friends and welcome back to my YouTube channel. Today I'm going to show you about Route 1 business in SMS language. But first of all, I would like to say sorry to all my viewers because of I don't know how to speak SMS language properly. Then also I'm trying to explain the business plan in SMS language in my page. Okay, let's start. Route 1 whole a networking business. আৰু ক্ৰাউড ওৱানৰ জন্ম হৈছে ইউৰোপ মহাদ্বীপৰ সুইডেন বুলি এটা দেশৰ পৰা ইয়াৰ জন্ম হৈছে 25 জানুৱাৰী 2019 গ্ল'বেলি চাবলৈ গ'লে 1.5 ইয়াৰ্ছ কমপ্লিট হ'ল আৰু ইণ্ডিয়াত অহাটো যদিও চাওঁ 6 মান্থ ৰাণিং হৈ আছে দেশ হিচাপে যদি চাবলৈ যাওঁ তেন্তে 177 কাণ্ট্ৰিয়ে সেইটো বিজনেছত আহি গৈছে উইথিন 1.5 বছৰৰ ভিতৰতে ক্ৰাউড ওৱান বিজনেছত 1 কৰোৰৰ অধিক মানুহে আহি গৈছে আৰু আপোনালোকে গুগলত গৈ ডাইৰেক্ট চেলিং এলেক্সা ৰেংকিং বুলি চাৰ্চ কৰি চালে 1000 কোম্পানীৰ ভিতৰতে টপ 1 ৰেংক পজিশ্যনত দেখা বুলি পাব ক্ৰাউড ওৱান বিজনেছৰ ফাউণ্ডাৰজনৰ নাম হ'ল জোনাছ এৰিক উইনাৰ আৰু চিইঅ'জনৰ হ'ল জোহান ষ্টল ফন হোলষ্টেইন ক্ষমা বিচাৰিছোঁ সেই দুজন ব্যক্তিৰ প্ৰফাইলটো মই এতিয়া আপোনালোকক জনাব নোৱাৰিম কাৰণ মই ভিডিঅ'টো লেংথি কৰিব বিচৰা নাই আপোনালোকে গুগলত চাৰ্চ কৰি চালে সেই দুজন ব্যক্তিৰ গোটেই ডিটেইলছটো পাই যাব চিষ্টেমত সোমাব কাৰণে ক্ৰাউড ওৱানে এটা চিষ্টেম লৈ আহিছে সেইটো হ'ল মাই গ্ৰিড হাব এটা অনলাইন এডুকেশ্যনেল পৰ্টেল মাই গ্ৰিড হাবত থ্ৰু আমি 4টা এডুকেশ্যনেল পেকেজ পাই যাব সেই 4টাৰে যিকোনো এটা পেকেজ লৈ পেলাই আমি চিষ্টেমত সোমাই কোম্পানীৰ অংশীদাৰ বা অনাৰশ্বিপ ৰাইটছ ল'ব পৰা যায় হয়ডৰ কাৰণে 99 ইউৰো ব্লেকৰ কাৰণে 299 ইউৰো গ'ল্ডৰ কাৰণে 799 ইউৰো টিটেনিয়ামৰ কাৰণে 2499 ইউৰো ইনভেষ্টমেণ্ট কৰি পিনি চিষ্টেমত সোমাব পৰা যায় চিষ্টেমত অহাৰ লগে লগে কোম্পানীয়ে আমাক ডিজিটেল প্ৰডাক্ট প্ৰভাইড কৰে লগে লগে বিজনেছ অপৰ্চুনিটিটো খোলা কৰি দিয়ে বৰ্তমানৰ কাৰণে 4টালৈকে ডিজিটেল প্ৰডাক্টছ প্ৰভাইড কৰিছে সেইবিলাক হ'ল মাই গ্ৰিড হাব এডুকেশ্যনেল পেকেজ লাইফ ট্ৰেণ্ডছ শ্বপিং চাইট এণ্ড চেফাৰ এপ ইনকামৰ কাৰণে কোম্পানীয়ে কোম্পানীৰ 100% প্ৰফিটৰ পৰা গোটাই শ্বেয়াৰ হোল্ডাৰকে 80% প্ৰফিটটোকে ভগাই দিয়ে আৰু বাকী থকা 20% প্ৰফিটটো চিষ্টেম মেনেজমেণ্টৰ কাৰণে কোম্পানীয়ে ৰাখে 80% প্ৰফিটটো আকৌ 2টা ভাগত ভগাই দিয়ে 40% কোৱাৰ্টাৰলি আৰু 40% মান্থলি চেলাৰি চিষ্টেমত আমাকে ভগাই দিয়ে ইনকামৰ কাৰণে কোম্পানীয়ে আমাক 2টা ৰাস্তা অ'পেন কৰি দিয়ে এটা হ'ল নন ৱৰ্কিং পাৰ্ট আৰু এটা হ'ল ৱৰ্কিং পাৰ্ট নন ৱৰ্কিং পাৰ্ট অৰ্থাৎ কাম নকৰাকৈ কেনেকুৱা আমি ইনকাম পাব আৰু কোম্পানীয়ে ক'ত পৰা ইনকাম দি থাকিব আহক পিছে নন ৱৰ্কিং পাৰ্টলৈ আকৌ ঘূৰি যাওঁ চিষ্টেমত অহাৰ লগে লগে কোম্পানীয়ে আমাক এভ্ৰি উইক 2.5 ইউৰোকে লাইফ টাইম দি থাকিব নন ৱৰ্কিং পাৰ্টৰ কাৰণে আৰু সেই 2.5 পাৰ উইক এণ্ড লাইফ টাইম শ্বেয়াৰটো কোম্পানীয়ে আমাক ক'ত পৰা আৰু কি ইনকাম চ'ৰ্চৰ পৰা দি থাকিব পাৰিব আহক পিছে অকণমান চাই ল'ম সেই 4টা পেকেজ চেল কৰি কালেকশ্যন হোৱা চাম পৰ্চন পইচাটো কোম্পানীয়ে 2টা ডাঙৰ কোম্পানীত স্পনচৰ কৰি ৰাখিছে লগত নিজৰ প্ৰডাক্ট হিচাপে ক্ৰাউড ওৱানে 3টা প্ৰডাক্ট লঞ্চ কৰিলে সেই 3টা প্ৰডাক্টৰ থ্ৰুও কোম্পানীৰ ইনকাম চ'ৰ্চটো বনাই ৰাখিছে আমাক নন ৱৰ্কিং পাৰ্টৰ বেনিফিটটো দি থাকিবলৈ ক্ৰাউড ওৱানে 2টা কোম্পানীৰ লগত টাই আপ হৈ আছে সেই 2টা কোম্পানীয়ে হ'ল এটা হ'ল এফিলগো কোম্পানী আৰু এটা হ'ল মিক্সাৰ কোম্পানী এফিলগো কোম্পানী হ'ল এটা গেমলিং ইণ্ডাষ্ট্ৰি য'ত বিভিন্ন ধৰণৰ গেমলিংটো এফিলগো কোম্পানীয়ে মেনেজ কৰে যেনেকুৱা কাৰ ৰেচিং বাইক ৰাইডিং হৰ্চ ৰাইডিং কেচিনো এটচেট্ৰা এটচেট্ৰা মিক্সাৰ কোম্পানী হ'ল গেমিং ইণ্ডাষ্ট্ৰি যেনেকুৱা পাবজি ফ্ৰী ফায়াৰ কেণ্ডি ক্ৰাছ টেম্পল ৰাণ বিভিন্ন ধৰণৰ গেমটো সেই মিক্সাৰ কোম্পানীয়ে মেনেজ কৰে আমি সকলোৱে গম পাওঁ যে সেই 2টা কোম্পানীৰ প্ৰফিটটো সদায় আপৱাৰ্ড ট্ৰেণ্ডিং হৈ থাকে
के दुटा कम्पानिये जिमान प्रफिट करिबो इयारे क्राउड वाने 50% 50% दुटा कम्पानिर पराव पुआ जाय जत क्राउड वाने अकले 100% प्रफिट टु पुआ जाय 100% बेनिफिटर परा आमाके 80% प्रफिट टु के शेयर करि दिसे आरो 20% प्रफिट टु कम्पानिये सिस्टम मेनेजमेन्टर कारणे राखे 80% प्रफिटर परा कम्पानिये आमार माजत 40% प्रफिट टु तिनि माहा मुरे मुरे फगाय दि थाके आहक पिसे केनुका क्वार्टरलि शेयर टु आमी पाइ थाकिबो अकमान साइलम 2.5 यूरो पार वीक माहत आमी सारिबार पाबो माहत 10 यूरो जमा होय पिसे क्वार्टरत तिनि माहा लगत माल्टिप्लाई करिले 30 यूरो जमा होय आकु नेक्स्ट क्वार्टरत सेम फर्मुलाय जाबो आकु 30 यूरोए जमा होबो किन्तु इबार आपुनाक अकल 30 ইউরোর উপরত মাত্র আপনার শেয়ারটু নিদিব ফার্স্ট ইউরোর যেহেতু আপনার 30 ইউরো জমা হয় থাকেছিল আর সেকেন্ডত 30 ইউরো জমা হওয়া এই দুটা ইউরো একুমুলেট হয় পিনে আপনার 60 ইউরোর উপরতে আপনার ডিভিডেন্ডটু দিয়া যাব ডিফিনেটলি সেকেন্ড কোয়ার্টারত আপনার শেয়ারটু আগতকে বেশি পাই যাব কোয়ার্টারলি শেয়ারটু যেহেতু আমি পাম সেই বেনিফিটটু আপনার জমা হওয়া ক্যাপিটেলটু চাইহে কোম্পানির প্রফিটর 40% প্রফিটর পড়া কিমান ডিভিডেন্ড পাব লাগে হেখিনিটো আপনি পাই যাব তেনে কোয়ে আপনার জিমান কোয়ার্টার গই থাকিব ইমানে আপনার ক্যাপিটাল ও বাড়হে গই থাকিব আর আপনার কোম্পানির পড়া পাব লাগা শেয়ারও বাড়হে গই থাকিব এখিনি হল ক্রাউড ওয়ানর পড়া নন ওয়ার্কিং পার্টর পড়া পোয়া ইনকাম যত এখিনি ইনকাম লব কারণে আপনার একো কাম করিব প্রয়োজনও নাই এনে কাম নকৰাকৈ লাইফ টাইম ইনকামটো পাই থাকিব ক্ৰাউড ওৱান কোম্পানীয়ে এফেলগো আৰু মিক্সটাৰ কোম্পানীৰ বাদে আৰু ইনকাম চৰ্চৰ কাৰণে প্ৰডাক্ট লঞ্চ কৰি থৈছে যোনটো প্ৰডাক্টৰ থ্ৰু কোম্পানীৰ এটা ডাঙৰ ইনকাম চৰ্চ হৈ আছে 4 জুলাই 2020 লাইফ ট্ৰেন্স বুলি এটা ডিজিটেল প্ৰডাক্ট লঞ্চ কৰিলে কোম্পানীয়ে সেই প্ৰডাক্টৰ বেনিফিটটো ক্ৰাউড ওৱান মেম্বাৰৰ বাহিৰে কোনো নাপাব যোনে সেই প্ৰডাক্টৰ বেনিফিটটো ল'ব বিচাৰে আগতে ক্ৰাউড ওৱানত জইন হ'বই লাগিব সেই প্ৰডাক্টৰ বেনিফিটটো হ'ল 20% ডিছকাউণ্টত ফ্লাইট টিকেট হোটেল বুকিং ৰিজৰ্ট ক্ৰুইজ এটচেট্ৰা এটচেট্ৰা ডিছকাউণ্টত পাই যাব যোনে লাইফ ট্ৰেন থ্ৰু টিকেট কাটিব সেইজনে 20% ডিছকাউণ্টত লগালগ বেনিফিটটো পাবয়ে পাব আৰু লগতে বেলেগ এটা বেনিফিটো পাব যেনেকুৱা ক্ৰাউড ওৱানত জইন হোৱা মেম্বাৰটো 1.5 ইয়াৰ্ছৰ ভিতৰতে 1.75 কৰোৰ হৈ গ'ল এজ পাৰ কোম্পানীজ টুডেজ আপডেশ্যন ইয়াৰে 1 কৰোৰ মানুহে জাৰ্ণি কৰিলে লাইফ ট্ৰেন্স পৰাইটো টিকেট কাটিব হোটেল বুকিং কৰিব দেন ক্ৰোৰ ক্ৰোৰ টকা ক্ৰাউড ওৱানে কমিশ্যন পাই থাকিব আৰু কোম্পানীয়ে বেনিফিট আৰ্ণ কৰা মানে ইয়াৰ শ্বেয়াৰটো ক্ৰাউড ওৱান মেম্বাৰকে 40% প্ৰফিট শ্বেয়াৰ কৰি দিয়ে সো সেইটোও হ'ল ক্ৰাউড ওৱানৰ কাৰণে এটা ডাঙৰ ইনকাম চ'ৰ্চ নেক্সট ইনকাম চ'ৰ্চ হিচাপে বনাই ৰাখিছে সেইটো হ'ল শ্বপিং ছাইট দুনিয়াত ভেৰাইটিজ টাইপৰ শ্বপিং ছাইট আছে ছেম লাইক আদাৰ শ্বপিং ছাইট ক্ৰাউড ওৱানো এটা গ্ল'বেলি শ্বপিং ছাইট লঞ্চ কৰিলে সেই শ্বপিং ছাইটো ক্ৰাউড ওৱানৰ কাৰণে এটা ডাঙৰ ইনকাম চ'ৰ্চ হ'ব গৈ আছে মেক্সিমাম ডিছকাউণ্টটো সেই শ্বপিং ছাইটৰ থ্ৰু পাব সাপোজ জইন পাৰ্চন হিচাপে 1 কৰোৰ মানুহো সেই শ্বপিং ছাইটৰ থ্ৰু শ্বপিং কৰিলে বহুত ডাঙৰ এমাউণ্টৰ ৰেভিনিউ কালেকশ্যন হয় ক্ৰাউড ওৱানে সেই ছাইটৰ থ্ৰু আহা বেনিফিটটোকো ক্ৰাউড ওৱান মেম্বাৰে শ্বেয়াৰটো পাই যাব নেক্সট প্ৰডাক্ট হ'ল ছেফাৰ এপ ছেফাৰ এপৰ থ্ৰুও আমি কিছু বেনিফিট পোৱা যাব ছেফাৰ এপে আমাৰ বেংক একাউণ্টটো ফুলি ছিকিউৰিটি দিব আৰু আমাৰ হেল্থ আপডেশ্যনটো দি থাকিব আমাৰ গাহৰ ভিতৰত কি প্ৰব্লেম হৈ আছে সেইটোৰ এডভান্সলি ইনফৰ্মেশ্যনটো দি থাকিব লেটছ কাম টু দ্য ৱৰ্কিং পাৰ্ট অতি সোনকালে ইনকাম যদি বিচাৰে আমি কাম কৰিবই লাগিব ক্ৰাউড ওৱানে ৱৰ্কিং পাৰ্টৰ থ্ৰু 4টা লোকে ইনকাম অহা ৰাস্তা বনাই দিছে আহক পিছে কি ধৰণৰ আৰু কেনেকুৱা ইনকাম দিছে চাই ল'ম টিমত জইন হোৱাৰ পিছত নিজৰ ডাউনলাইনত কোনোবা এজনক এপ্ৰ'চ কৰি জইন দিয়াৰ লগে লগে আপোনাৰ যোনটো উইকলি 2.5 ইউৰো পাই আছিলে সেইটো লগালগ 2.5 ইউৰোৰ পৰা 5 ইউৰোলৈ কনভাৰ্ট হৈ যায়
য'ত আপোনাৰ কোৱাৰ্টাৰলি শ্বেয়াৰৰ ভাগটো ডাবল হৈ যায়। আকৌ এজন নিজৰ ডাউনলাইনত জইন দিলে আকৌ উইকলি 5 ইউৰো পোৱাটো 7.5 ইউৰোলৈ কনভাৰ্ট হয়। তেনেকুৱাই নিজৰ ডাউনলাইনত দি গৈ থাকিলে উইকলি পোৱা ৰিৱাৰ্ডো বাঢ়ি গৈ থাকিব। যেনে 10 ইউৰো 75 ইউৰো 250 ইউৰো 2,250 ইউৰোলৈ উইকলি বেনিফিটটো লৈ থাকিব পৰা যায়। ৱৰ্কিং পাৰ্টত সোমোৱাৰ লগে লগে কোম্পানীয়ে আপোনাৰ কাৰণে বাইনাৰী মেচিঙৰ বেনিফিটটো দিয়ে। ফৰ এক্সাম্পল, বাইনাৰী মেচৰ কাৰণে লেফ্ট ৰাইট বনোৱা হয়। যেনেকুৱা এটা ছাইডৰ তিনিটা আৰু এটা ছাইডৰ এজন হ'লেও কোম্পানীয়ে আপোনাক 36 ইউৰো অৰ্থাৎ ইণ্ডিয়ান কাৰেঞ্চি হিচাপে 3,000+ বেনিফিটটো দিয়ে। তেনেকৈয়ে এটা ছাইডৰ দুটা আৰু এটা ছাইডৰ এটা হ'লেও 27 ইউৰো ইণ্ডিয়ান কাৰেঞ্চি হিচাপে 2,400+ বেনিফিটটো লগালগ দিয়ে। আৰু এটা ছাইডৰ এজন আৰু এটা ছাইডৰ এজনকে হ'লেও 18 ইউৰো ইণ্ডিয়ান কাৰেঞ্চি হিচাপত 1,400+ বেনিফিটটো দিয়ে। ক্ৰাউড ওৱানে তিনিটালৈকে শ্লেবত বাইনাৰী মেচিং ৰাখিছে, 1:1, 1:2, 1:3। সেইটো হ'ল হোৱাইট পেকেজ লোৱাৰ বাইনাৰী বনাছ এক্সাম্পল। ছামটাইমছ আপোনাৰ বাইনাৰী মেটছ নহ'ব পাৰে য'ত আপোনাৰ ইনকাম অহাটো ষ্টপ হৈ যায়। কিন্তু ক্ৰাউড ওৱানে আপোনাৰ বাইনাৰী নালাগিলেও ইনকাম অহা ৰাস্তাটো চলি থাকে। সেইকাৰণে আকৌ এটা ৰাস্তা বনাই ৰাখিছে, সেইটো হ'ল মেচিং বনাছ ছিংগল লেগ ইনকাম। মেচিং বনাছৰ থ্ৰু আপুনি 1 লেভেলৰ পৰা 5 লেভেললৈকে 10% to 50% ইনষ্টেণ্ট বেনিফিটটো ল'ব পৰা যায়। লেভেল ওৱানৰ পৰা আপোনাক 10% বেনিফিটটো দিব। যেনেকুৱা আপোনাৰ স্পঞ্চৰটি দিয়া ব্যক্তিজনে ইনকাম কৰাৰ পৰা 10% ইনষ্টেণ্ট বেনিফিটটো আপুনিও পাব। 1,000 ইনকাম কৰিলে 100 বেনিফিটটো আপোনাক দিব। তেনেকৈয়ে আপোনাৰ ডাউনলাইনৰ প্ৰত্যেক মানুহৰ পৰা পাৰ হেড 10% মেচিং বনাছটো পাই গৈ থাকিব। ক্ৰাউড ওৱানে ষ্ট্ৰিমলাইন ইনকাম, বাইনাৰী ইনকাম আৰু মেচিং বনাছৰ ইনকামৰ বাহিৰে আৰু এটা আকৌ ইনকামৰ ৰাস্তা দিছে, সেইটো হ'ল ৰেংক ইনকাম। ৰেংকৰ বেনিফিটটো কোম্পানীয়ে আপোনাক মান্থলি ৱাইজত চেলাৰী ছিষ্টেমত দি থাকে। আপোনাৰ ৰেংক চাইহে আপোনাক চেলাৰীটো দিব। ৰেংক হিচাপত ক্ৰাউড ওৱানে 1ৰ পৰা লৈ 21লৈকে পজিশ্যন বনাই ৰাখিছে। এবাৰ ৰেংক এচিভ কৰিলে সেইটো ৰেংকৰ মান্থলি চেলাৰীটো কোম্পানীয়ে লাইফ টাইমৰ কাৰণে দি থাকে। সেইবিলাকৰ বাহিৰে আৰু অনেকটা ইনকামৰ ৰাস্তা ক্ৰাউড ওৱানত আছে। আদৰা হৈ থকা ইনকামৰ ৰাস্তাটো মই নেক্সট ভিডিঅ'ত ডিছকাছ কৰিম বুলি ভাবিছোঁ। আৰু ক্ৰাউড ওৱানৰ বিষয়ে ভালকৈ জানিবলৈ ইচ্ছা আছে যদি ডিছক্ৰিপশ্যনৰ মোৰ নাম্বাৰ দিয়া হৈছে, কল কৰি জানি ল'ব পাৰিবা। আজিৰ কাৰণে সেইখিনিৰ পৰাই আপোনাৰ লগৰ পৰা বিদায় ল'লোঁ। Thank you for watching my YouTube channel.